নমস্কাৰ ছাকসেছ আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল যদিহে আপোনালোকে আগৰ ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকসমূহ দিয়া আছে তাৰ পৰা আপোনালোকে চাই ল'ব অসমৰ উপন্যাস সম্ৰাট কোন ইয়াৰ উত্তৰটো হৈছে ৰজনীকান্ত বৰদলৈ প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি ইয়াৰ উত্তৰটো হৈছে ধৰ্ম পুস্তক প্ৰথম কথা কবিতাৰ ৰচক কোন ইয়াৰ উত্তৰটো হৈছে যতীন্দ্ৰনাথ দুৱৰা এছিয়ান গেমছত স্বৰ্ণ পদক পোৱা অসমীয়াজন কোন ইয়াৰ উত্তৰটো হৈছে ভোগেশ্বৰ বৰুৱা অসমীয়া ভাষাত নাটক অভিনয় কৰা প্ৰথম নাট্য দল কোন ইয়াৰ উত্তৰটো হৈছে পাঠশালা থিয়েটাৰৰ পাৰ্টি অসমলৈ মানসকলক কোনে আনিছিল ইয়াৰ উত্তৰটো হৈছে বদন বৰফুকনে অসমৰ সৰ্বপ্ৰথম বুৰঞ্জী কোনে আনিছিল ইয়াৰ উত্তৰটো হৈছে আহোমসকলে কাৰ দিনত চীন পৰিব্ৰাজক হিউৱেন চাং অসমলৈ আহিছিল ইয়াৰ উত্তৰটো হৈছে কুমাৰ ভাস্কৰ বৰ্মনৰ দিনত কোচ ৰাজবংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল ইয়াৰ উত্তৰটো হৈছে নৰ নাৰায়ণ আহোমসকলে অহাৰ আগত অসমত কোন ৰজাই ৰাজত্ব কৰিছিল ইয়াৰ উত্তৰটো হৈছে কোচ ৰজাই ৰাজত্ব কৰিছিল আটাইতকৈ কম বয়সৰ আহোম ৰজাজনৰ নাম কি ইয়াৰ উত্তৰটো হৈছে চুলিকোফা বা ল'ৰা ৰজা বন্ধু বান্ধৱীসকল আপোনালোকে এনেধৰণৰ ভিডিঅ'সমূহ পোৱাৰ বাবে এই চেনেলটোৰ লগত জড়িত হৈ থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ